नवबरण परिस्मितार अन्य एटा भिडिओ लै मैं परिस्मिताय आपोनालोकक पोनप्रथमते स्वागतम जनाइछो। एतिया बाजिसे रातिपुवा 11टा, भात पानी खाइ करि आजरि हलु, किन्तु एकेबारे रातिपुवार परा भिडिओ बनुवा नहल बारु, किन्तु पुखुरिर माछ मारिले हेइ कारणे भाबिलु आपोनालोकलै एटा माछर रेसिपि लै आहु। तेन्ते बोलकसुन आजि माछर रेसिपिटो प्रथमते आरम्भ करू, केने कइनु मय आजि माछ बनालु तेन्ते बोलक प्रथमते साइलो। এইখিনি হৈছে উলকচু। উলকচুখিনি মই কাটি লৈ ভালদৰে ধুই ললো। আপোনালোকে সাগেতো উলকচু চিনি পায় বা সকলোৱে উলকচু খায়ো। উলকচু খাব লাগে, বিশেষকৈ এই কচুটো ভাদ মাহত যেতিয়া ধান ৰুই শেষ হয় তেতিয়া গাৰ বিষ মাৰিবলৈ এই কচুৰে জাল তৰকাৰী বনাই খোৱা হয় বুলি কয়। এই উলকচুটো ডাঙৰ হোৱাৰ বাবে খান্দি আনিলোঁ। আগতীয়াকৈ হ'ল সেইবাবে ভাবিলোঁ আজি জাল তৰকাৰী বনাওঁ, খায়ো ভাল লাগে আৰু ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, সেইবাবে লৈ আহিলোঁ। এই উলকচুখিনি মই কুকাৰত এটা বা দুটা হুইচেল মাৰি সিজাই ল'ম। এইখিনি মাছ লৈছোঁ, এইখিনি আমাৰ পুখুৰী মাছ হয়, দেউতাই ধৰিলে পুখুৰীৰ পৰা। কচুখিনি সিজি হোৱালৈ মই মাছখিনিত নিমখ হালধি সানি লওঁ। পিঁয়াজ এটা মই এনেদৰে কাটি লৈছোঁ, জলকীয়া চাৰিটা মই দীঘলে দীঘলে ফালি লৈছোঁ, আদা আৰু নহৰু মই পিচি লৈছোঁ, জিৰা এচামুচ লৈছোঁ আৰু লগতে লৈছোঁ মই জালুকৰ গুড়া এচামুচ। এনেদৰে মই বইল কৰা কচুখিনি পানীৰ পৰা টুকি লৈছোঁ। উলকচুখিনি এনেদৰে হাতেৰে অকণমান ভাগি লৈছোঁ, বেছিকৈ ভাগা নাই বাৰু। গেছৰ জুই অন কৰি মই কেৰাহীটো গেছত বহাই দিলোঁ। এতিয়া ইয়াত মই মিঠাতেল দিম। তেলখিনি গৰম হোৱাতে মই প্ৰথমতে পিঁয়াজ আৰু জলকীয়াখিনি এনেদৰে ভাজি আছোঁ। ইয়াত মই আদাখিনিও দিছোঁ পিচি লোৱা আৰু লগতে নহৰুখিনিও দি দিছোঁ। ইয়াত মই হালধি অকণমান দিছোঁ, হালধি আপোনালোকে পৰিমাণ অনুসৰি দি ল'ব। নিমখ দিছোঁ, নিমখ বেছি দিয়া নাই, কমাই দিছোঁ। এইখিনি ভাজি হৈ গৈছে, এতিয়া মই ইয়াত উলকচুখিনি দি দিছোঁ। এইদৰে আপোনালোকেও প্ৰথমতে উলকচুখিনি অকণমান ভাজি ল'ব। মই এতিয়া ইয়াত জালুকৰ গুড়া দি দিছোঁ। জালুকৰ পৰিমাণ বেছি হ'লে খাই ভাল লাগিব, কিয়নো এখন জাল তৰকাৰী হয় কচুৰ, সেইবাবে। তাৰ পাছত ইয়াত মই জিৰা গুড়াখিনিও দি দিছোঁ। মছলাখিনি দি লোৱাৰ পিছত অকণমান সময়ৰ কাৰণে ভাজি ল'ব। ইয়াত অকণমান জলকীয়া গুড়া দিছোঁ। এইখিনি ভাজি হৈছে, সেইটো কাৰণে মই ইয়াত পানী দিছোঁ। উতল আহিবৰ বাবে মই এতিয়া ঢাকনখন অকণমান সময়ৰ কাৰণে মাৰি দিম।
উতল আহিছে এতিয়া মই ইয়াত মাছখিনি দি দিম আকৌ মই অকমান সময়ৰ কাৰণে ঢাকনখন মাৰি দিওঁ আপোনালোকেও এনেদৰে উলকচুৰ জাল তৰকাৰী বনাই খাব খাবলৈ ভাল লগতে জালুকৰ জলাহে দিয়া হয় বেছিকৈ গাৰ বিছি কাটা যায় জালুকে এনেও এইখিনি মোৰ বনাই হৈ গ'ল মই এতিয়া গেছৰ জুইটো বন্ধ কৰি দিওঁ মাছ আৰু উলকচুৰ তৰকাৰীখন খাই খসাই ভাল লাগে আৰু লগতে বহুত ঔষধি গুণযুক্ত হয় আপোনালোকেও এনেদৰে মাছ আৰু উলকচু বনাই খাব খাবলৈ খুবেই ধুনীয়া লাগে আপোনালোকক দুটামান মোৰ গহনা কালেকশ্যন দেখুৱাম আৰু এই ভিডিঅ'টো হৈছে এটা ৰিকুৱেষ্টেড ভিডিঅ' মোৰ লগৰ এজনীয়ে ৰিকুৱেষ্ট কৰিছিলে যে তোমাৰ গহনাৰ কালেকশ্যন অকণমান দেখুৱাবাচোন সেয়েহে মই দেখুৱাবলৈ ওলাইছোঁ মোৰ একেবাৰে বহুত গহনা নাই যিখিনি আছে সেইখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ তেন্তে প্ৰথমতে মোৰ কালেকশ্যনখিনি চাই লওঁ এইডাল হৈছে ফাৰ্ষ্ট জুৱেলাৰী এইডাল মই এমেজনৰ পৰা আনিছিলোঁ এইযোৰ হৈছে ফুলি এইযোৰ আৰু তাৰ লগত আহিছে এডাল কপালি এডাল আহিছে এডাল বহুত ধুনীয়া হয় আপোনালোকে বিয়া বা তেনেকুৱা পাৰ্টি চাৰ্টি থাকিলেও পিন্ধিব পাৰে এইডাল হৈছে ছেকেণ্ড জুৱেলাৰী এডাল দেখিবলৈ বহুত ধুনীয়া হয় ইয়াৰ লগত এযোৰ ফুলিও আহিছে এযোৰ ফুলি ফুলিযোৰ বহুত ধুনীয়া হয় মই এইটো ছেট লোকেল মাৰ্কেটৰ পৰাই কিনিছিলোঁ জুৱেলাৰীৰ ভিতৰত হৈছে এইডাল তিনি নম্বৰ জুৱেলাৰী এনেকুৱা ধৰণৰ আৰু এডাল আহিছে ইয়াৰ লগতে এডাল দুডাল একেলগে পিন্ধে এডাল দীঘল আৰু এডাল অলপ চুটি ইয়াৰ লগতে আহিছে ফুলি এনেকুৱা ধৰণৰ ছেম টু ছেম ফুলি দুযোৰ আহিছে ইয়াৰ লগত আৰু এইটো মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ এইডাল হৈছে মোৰ চাৰি নম্বৰ জুৱেলাৰীডাল এইডাল এইযোৰ আহিছে তাৰ লগত ফুলি এইযোৰ আৰু লগতে এইডাল আহিছে কপালি এইডালো মই ফ্লিপকাৰ্টৰ পৰাই আনিছিলোঁ এইডাল পিন্ধিবলৈ বহুত ধুনীয়া লাগে আৰু এইডাল হৈছে পাঁচ নম্বৰ জুৱেলাৰী মোৰ মই বহুত ভাল পাওঁ এই জুৱেলাৰীডাল এইডাল হৈছে জম্মু কাশ্মীৰৰ ট্ৰেডিশ্যনেল জুৱেলাৰী ইয়াৰ লগত এযোৰ ফুলি আহিছে এনেকুৱা ধৰণৰ মণি থকা ফুলিযোৰো বহুত ধুনীয়া হয় আৰু তাতে ট্ৰেডিশ্যনেল বস্তু হয় খুবেই ভাল লাগে এনেকুৱা ধৰণৰ মোৰ ইমানো জুৱেলাৰী কালেকশ্যন নাই তথাপিও মোৰ প্ৰিয় বান্ধৱী এজনীয়ে মোক ৰিকুৱেষ্ট কৰাৰ কাৰণে মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু আপোনালোকে ভুল নুবুজিব আৰু লগতে যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ কমেণ্ট কৰি জনাব আপোনালোকৰ কোনডাল ভাল লাগিছে তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম আৰু লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ